গুৱাহাটী মহানগৰীত এজাক বৰষুণৰ পাছতে আজি নাও চলাবলগা এটা অৱস্থা আৰু ইয়াৰ ৰুক্মিণী গাঁৱৰ দৃশ্য যে যি আচলতে অগ্নি নিৰ্বাপক বাহিনীৰ যি নাও আছে সেই নাওৰ জৰিয়তে আচলতে আজি ছাত্ৰ ছাত্ৰী হওক বা অফিচলৈ অহা যিসকল লোক আছে সেই লোকসকলক আজি এনেদৰে নাওৰে মূল ৰাস্তাৰ পৰা তেওঁলোকক ঘৰত থোৱাৰ এটা ব্যৱস্থা কৰিছে আৰু এয়া দেখিছে এইসকল লোক এনেদৰে নাওত আহিব লগা হৈছে আৰু মোৰ লগত অগ্নিনিৰ্বাপক বাহিনীৰ এগৰাকী ইনচাৰ্জ আছে তেওঁৰ লগত কথা পাতিম। এতিয়া কিমান সময়ৰ পৰা আপোনালোকে চলাইছে? আমি মৰ্ণিং 7টা বজাৰ পৰা আমি ইয়াতে উদ্ধাৰ অভিযান চলাই আছোঁ। ইয়াতে আমি স্কুলৰ বাচ্চাবিলাক এক্সাম চলি আছে তেওঁলোকক আমি ৰুক্মিণীগাঁও এই ট্ৰেফিক পইণ্টলৈ আনি আছোঁ। প্ৰায় আমি 20 বা 25 জনমান ষ্টুডেণ্ট আনিলোঁ আমি বৰ্তমান এতিয়ালৈ। তাৰপৰা অফিচলৈ যোৱা মানুহ আমি আনিছোঁ, তেনেকৈ 20 পৰা 30 জনমান আমি অফিচলৈ যোৱা মানুহ আনি আছোঁ। যিসকল লোক ধৰক নিশাৰ ভাগত ডিউটি কৰিছিল তেওঁলোক ঘৰলৈ আহিছে, তেওঁলোককো আনা? হয় হয়, তেওঁলোককো আমি ঘৰলৈ লৈ গৈ আছোঁ। আৰু যিসকল লোক ধৰক এই এতিয়া পানীত আৱদ্ধ হৈ আছে তেওঁলোকৰ কাৰণেও আপোনালোকে এই ব্যৱস্থা কৰিছে? হয় হয়, আমি গোটেইখিনি কৰি আছোঁ বাৰু। হয়, মানে ৰাতিপুৱাৰ ভাগত পানীটো বেছি আছিল? বেছি আছিলে, এতিয়া অলপ জাষ্ট অলপ কমিছে। যদি ধৰক নেৰে পৰা বৰষুণ চলিলে নাও নিশ্চয়কৈ এইকেইটা দিনত আৰু ব্যৱহাৰ কৰিব লাগিব? নিশ্চয় লাগিব, যদি বৰষুণটো নেৰে পানীটো যদি বাঢ়িলে নাওটো নাও ব্যৱহাৰ কৰিব লাগিবই অভিয়াছলি। মহানগৰীত আচলতে আপোনালোকে এটা বিভাগক ধৰক কৰি আছে, কিন্তু আপোনালোকে সেই বিষয়ে ক'ব নোৱাৰিব, কিন্তু কিছু পৰিকল্পনা অভাৱৰ কাৰণে এই এনেধৰণৰ কৃত্ৰিম বানৰ সৃষ্টি হৈছে বুলি ভাবে নেকি আপুনি? নাই, এইটো তেনেকুৱা ক'ব নোৱাৰোঁ বাৰু বিশেষকৈ। মানে প্ৰত্যেক বছৰে এনেধৰণৰ এটা পৰিস্থিতি হয় ৰুক্মিণী গাঁৱত? হয় হয়, প্ৰত্যেক বছৰে হয়, আমি প্ৰত্যেক বছৰে কৰি থাকোঁ তেনেকৈ। ধন্যবাদ। নিশ্চয় এনেদৰে আচলতে এইসকল লোকে আজি পানীৰ ফালি একাংশ লোক কাৰ্যালয়লৈ আহিছে, আন ছাত্ৰ ছাত্ৰীসকলক অনাৰ ব্যৱস্থা কৰিছে। ৰুক্মিণী গাঁৱত যে এইবছৰেই আচলতে নাও চলাব লগা অৱস্থা হৈছে তেনে নহয়, প্ৰত্যেক বছৰেই হয়। কৃত্ৰিম বান আহিলে যি সংশ্লিষ্ট বিভাগ আছে তেখেতসকলৰ পৰিকল্পনাৰ অভাৱৰ বাবেই আচলতে এনেধৰণৰ কৃত্ৰিম বানৰ সৃষ্টি হয়। গতিকে এই ক্ষেত্ৰত আজি যিহেতু কিছু পানী কমিছে সময় বাগৰাৰ লগে লগে, কিন্তু হয়তো আৰু যদি ধাৰাসাৰ বৰষুণৰ নিশ্চয়কৈ আৰু এটা অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হ'ব। এই ক্ষেত্ৰত বিভাগে এটা ক্ষিপ্ৰ ব্যৱস্থা লৈ কৃত্ৰিম বানৰ পৰা আচলতে এইসকল লোকক ৰুক্মিণী গাঁৱৰ এই বৃহত্তৰ অঞ্চলবাসীক আচলতে সকাহ দিবলৈ কাৰণে সকলোৱে এই মুহূৰ্তত দাবী জনাইছে।